হে গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি আকৌ দিলিঘাটলৈ যাওঁ। সেইদিনা জাষ্ট ফটো মাৰিব গৈছিলোঁ আৰু আহিলোঁ। আজি আপোনালোকক ভালকৈ দেখাম দিলিঘাটত কি কি আছে। চ' ষ্টে টিউন টু মাই ব্লগ। গেট পালোহি। গেটৰ বাহিৰত হিমাংশু মানে লগৰটো সি আহি আছে। চ' তালৈ অলপ ৰখিব লাগিব, তাৰপৰা যাম আৰু। এই ডাঙৰ গাড়ীবিলাক আহি আহি পূৰা ৰাস্তা গেলাই দিছে। বৰষুণ দিলেতো ক'বই নালাগে। আজিতো ৱেডাৰটো মজা, ৰ'দটো ওলাইছে, চ' ইমান প্ৰব্লেম নাই। বাকী বৰষুণৰ দিনততো এইডোখৰলৈ আহিবই নোৱাৰি পূৰা। চ' এইফালে গৈ এই গছৰ তলতে অলপ ৰখি দিওঁ, চাহ হৈ আছে জেগাটো। সি সেইটো ছাইডৰ পৰা আহিব, তাৰপৰা যাম আৰু দিলঘাট। তো চাই থাকিব মোৰ ভিডিঅ'। চ' সি পাই গ'লহি, এতিয়া যাওঁ দিলঘাটলৈ। আকাশখন দেখি গম পাইছেই চাগে ৱেডাৰটো আজি কেনেকুৱা। চ' চাই থাকিব ভিডিঅ'। এতিয়া দিলীবাগান পাম আৰু। আজি দুইটাই লগতে ব্লগ বনাইছোঁ। তাৰ চেনেলটো নাম হৈছে এইচজি ব্লগছ। আপোনালোকে চাৰ্চ কৰি চাব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজি দুটাই লগতে গৈছোঁ, লগতে ব্লগ বনাম, চাই থাকিব আপোনালোকে। এতিয়া ব্ৰিজ ওচৰ পাইছোঁহি আৰু, টাৰ্ণিং ল'ম আৰু ব্ৰিজ পাই যাম। চ' চাই থাকিব। একে ওচৰ এইডোখৰতে থাক, ক্লিপ এটা ল'ম ৰ। এতিয়া ইয়াতে অলপ ৰখোঁ, তাৰপৰা ভিডিঅ' শ্বুট কৰোঁ দুটামান। চ' চিনেমেটিক শ্বটকেইটা কেনেকুৱা লাগিলে কমেণ্টত জনাব। এতিয়া এইটো দিলীঘাটতে এইটো শিৱ মন্দিৰ আছে। শিৱৰাত্ৰিত সৰুকৈ মানে সৰুৱে আৰু মেলা হয়। মেলা মানে কি আৰু, দোকান চোকানবিলাক অলপ ডাঙৰকৈ পাতে আৰু শিৱৰাত্ৰি। চ' শিৱৰাত্ৰিত আহিব পাৰে আৰু পিকনিক ছিজনততো মজাই বাৰু। চ' এতিয়া ব'লক মোৰ লগত ভিতৰ মন্দিৰৰ ভিতৰত দেখুৱাম ভিতৰৰ পৰিৱেশ কেনেকুৱা, চাব কি ধুনীয়া।
চাওক আপোনালোকে আহিব ইয়াত শিৱ পূজা কৰিবলৈ। কি ধুনীয়া চাওক ভিতৰত ছাইডত ব্ৰিজখন আৰু গছজোপা চাওক কি ধুনীয়া লাগিছে। চ' আপোনালোকেও আহিব পূজা কৰিবলৈ। মন্দিৰৰ ভিতৰ পৰিৱেশ দেখিলে এতিয়া আকৌ ব্ৰিজলৈ যাওঁ। ইয়াৰ পৰিৱেশেই বেলেগ, এইখিনি জেগাৰ মানে পৰিৱেশটোৱে বেলেগ। আপোনালোকেও আহিব কেতিয়াবা, দেখিছে কি ধুনীয়া নেচাৰ। আজি ৱেডাৰটো মজা, চ' এনেকুৱা এনেকুৱা ৱেডাৰত আহিব আপোনালোকে, ফটোবিলাকো উঠাবলৈ ভাল হ'ব। মন্দিৰৰ পৰা ওলাই আহিলোঁ এতিয়া। এতিয়া আপোনালোকক দলংখনৰ অলপ পৰিৱেশ দেখুৱাম, এইটো ছাইডে দেখাম বাৰু। প্ৰথমে ইটো ছাইড যাওঁ, ইটো ছাইডে আপোনালোকক দেখাম। আজি দেখিছেই ৱেডাৰটো মজা, চ' গছ গছনিবিলাক চাওক আৰু আপোনালোকক দেখাম। এতিয়া আকাশখন চাব, ওপৰত চাব কি ধুনীয়া হৈ আছে চাওক, পুৰা মজা আৰু ভিউবিলাকেই মজা। মানে ইয়াত আহিলে মানে মনটো এনেই ফ্ৰী লাগি যায়। চ' এতিয়া আগত চাব, আগত গৈ অলপ দেখাম নদী, মানে নদীখন আৰু আকাশখনৰ মাজত যিটো ৰিলেশ্যন, মানে চাব কি ধুনীয়া লাগে দেখিবলৈ। আপোনালোকো আহিব, পিকনিক ছিজনত আহিব, শিৱৰাত্ৰিত আহিব, মজা মানে ইয়াত এনজয় কৰিবলৈ। খালি এতিয়া তলত নাযাওঁ বাৰু, পানী বাঢ়ি আছে, চাওক কি ধুনীয়া লেণ্ডস্কেপ ভিউ, চাওক কি ধুনীয়া হৈ আছে। আহিব, মনটো ইয়াত ফ্ৰী লাগি যায় পুৰা। বেয়া কামত নাহিব বাৰু, ভাল কামতে আহিব। আবেলি টাইমত আহিব এনেকুৱা, পিকনিক ছিজনতো আবেলি মানে ৰাতিপুৱাই আহিব লাগিব। চ' এইটো ছাইডে চাওক কি ধুনীয়া ভিউ, মানে দেখিলে মানে ইয়াত মানে মনটোৱে মানে ফ্ৰী লাগি যায় মানে। চ' আপোনালোকেও আহিব পাৰে, চাওক কি ধুনীয়া হৈ আছে আজি পৰিৱেশ। এতিয়া আমি ওপৰত এখন পাৰ্ক আছে সৰু, চ' তালৈ যাম। এতিয়া বন্ধ, পিকনিক ছিজন আৰু শিৱৰাত্ৰিত খোলে, শিৱৰাত্ৰিত খোলে নোখোলে সেইটো মই মানে পূৰা 100% চিয়'ৰ নহয়। খালি পিকনিক ছিজনত খোলে, চ' ওপৰ ফালে যাব লাগে। এইটো ছাইডে গৈ ৰাইট ছাইডে এনেকৈ ওপৰলৈ যাব লাগে, ওপৰত গৈ অলপ আছে গেট এখন পায়, গেটখন পাৰ হৈ মানে গেটখন পাৰ হৈ মানে পাৰ্কখন পায় আৰু। এতিয়া বন্ধ, আপোনালোকক এনেই অলপ দেখাম আৰু পাৰ্কখনৰ মানে বাহিৰৰ ছাইড, বাহিৰৰ মানে বাহিৰৰ পৰিৱেশটো অলপ দেখাম। বাকী আকৌ কেতিয়াবা মানে পিকনিক ছিজনত আহিলে আকৌ ভালকৈ দেখাম, তেতিয়া খোলা থাকিব। চ' এতিয়া আপোনালোকে অকল বাহিৰৰ পৰা এনেকৈ মানে চাই ল'ব, ইয়াতো মানে চাবলগীয়া জেগাই আছে আৰু। এইবিলাক ক'ৰ মানুহ নাজানো বাৰু, ইয়াত ঘৰ কেতিয়া কেনেকৈ বনায়, ক'ৰ পৰা আহি ইয়াত ঘৰ চৰ বনাই থাকিছে গম নাপাওঁ। চ' বন্ধ বুলি কৈছে দাদাজনে, চাওক এইখনেই হৈছে পাৰ্কখন, এতিয়া বন্ধ আছে, ধুনীয়া ভিতৰত ধুনীয়া, খালি এতিয়া চাফা কৰা নাই, হাবি হৈ আছে অলপ। চ' এতিয়া ঘৰলৈ যাওঁ আৰু, আপোনালোকে আহিব কেতিয়াবা, ঘৰলৈ যাওঁ এতিয়া। আজি আৰু ভিডিঅ' নকৰোঁ আৰু, ইমানে হৈ গ'ল, বহুতকেইটা শ্বুট শ্বুট মানে বহুতকেইটা ভিডিঅ' শ্বুট কৰিলোঁ, এতিয়া ঘৰলৈ যাওঁ।
ইয়াৰ মানে পৰিৱেশটোৱে বেলেগ, মানে আমাৰ ঘৰৰ সেইটো ছাইডৰ লগত অলপো মানে নিমিলে, মানে ইয়াৰ নদীখনৰ লগত পৰিৱেশটো বহুত ধুনীয়া মানে, আৰু এনেকুৱা পৰিৱেশত থাকিয়ে ভাল লাগে মানে। আমাৰ বাৰু ভাগ্য নাই বাৰু ইয়াৰ ওচৰত থকা, চ' হ'লেও আৰু আহি থাকোঁ আৰু মনটো ভাল লগাবলৈ। ফটো উঠাবলৈ আহোঁ, পিকনিকততো পিকনিক খাবলৈ আহোঁ, শিৱৰাত্ৰিত আহোঁ, আৰু এনেও আহোঁ বাৰু। চ' এতিয়া এইটো ছাইডে যায় শিৱসাগৰ, আমি চিধা নামৰূপ যাম। চ' চাই থাকিব মোৰ ভিডিঅ' আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো, এতিয়া নতুন বাৰু, ছাবস্ক্ৰাইবাৰ মানে ইমান হোৱাগৈ নাই। চ' আপোনালোকে ছাপোৰ্ট কৰিব, তেতিয়াহে আৰু বাঢ়িব আৰু মই ভাল ভাল ভিডিঅ' আপোনালোকক দেখাব পাৰিম। চ' ছাপোৰ্ট কৰিব, ছাপোৰ্টটো মেইন, আৰুনো কি ক'ম আৰু। দেখো ইয়ে জাগা হি মতলব ইয়াৰ হিন্দী, মোৰ হিন্দী শুনিলে আপোনালোকে মানে হাঁহি পাগল হৈ যাব। চ' হিন্দী নকওঁ, অসমীয়াতে কৈছোঁ, এনেই আৰু মাজত অলপ হিন্দী ক'লে ভাল লাগে আৰু, ধেমালি কৰি থাকোঁ লগৰটোৰ লগত, লগৰবিলাকৰ লগত। চ' এইখিনি ইয়াত আছে নেপালী মানুহবিলাক, আছে ইয়াত আছে নেপালী মানুহবিলাক। চ' ইয়াৰ পৰাই আৰু ষ্টাৰ্ট, আৰু অসমীয়া মানুহ আছে এইকেইঘৰ, চাগে অসমীয়া মানুহ, অঁ এইকেইঘৰ অসমীয়া মানুহ, ইয়াৰ আগৰ পৰা নেপালী মানুহ, মানে এইখিনি চব নেপালী মানুহ আছে। চ' ইয়াৰে আৰু সেউজীয়া পৰিৱেশ, বাগানখন এখন দিল্লী বাগান বুলি কয়, দিল্লী টি ষ্টেট এখন ছাইডত, আৰু এইবিলাক অসমীয়া মানুহ আৰু নেপালী মানুহ মিক্স হৈ আছে, মানে ইয়াৰ দলংখনৰ ওচৰলৈকে অসমীয়া মানুহ, তাৰপৰা এইখিনিৰ পৰা নেপালী বস্তি, আৰু এই দোকানখিনিৰ পৰা মানে এইটো ছাইডে নেপালী গাঁও, আৰু ইয়াতো নেপালী গাঁওখনো ধুনীয়াই, সোমোৱা নাই খালি। চ' ইয়াতে ঠাণ্ডা এটা লওঁ, খাওঁ, গৰম লাগিছে। চ' ঠাণ্ডা কি কি এটা কি লওঁ তাকে চাব লাগিব এতিয়া কি কি আছে। বাইকখন অলপ আগত থৈ লওঁ, ধৰ ৰাস্তাতে থোৱা হৈছে, চ' এইটো ছাঁত থৈ দিওঁ অলপ। চ' ব'লক এতিয়া দোকানলৈ যাওঁ, ঠাণ্ডা লৈ ল'লোঁ, অলপ আগত খাম, এতিয়া যাওঁ আৰু। ঠাণ্ডা খাই মেলি বজাৰত সোমাই চানা লৈ আহিছোঁ, এতিয়া ঘৰ পালোহি আৰু। চাব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব, আৰু আকৌ নেক্সট ব্লগত লগ পাম, চাই থাকিব মোৰ ভিডিঅ', এণ্ড থেংক ইউ ফৰ ৱাচিং, বাই বাই।